অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰতো অত্যাৱশ্যক খাদ্য সামগ্ৰী তথা পাচলিৰ অত্যাধিক দাম বৃদ্ধিয়ে বাৰুকৈ জ্বলাকলা খুৱাইছে সৰ্বসাধাৰণ জনতাক। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰ কেন্দ্ৰীয় বজাৰত আৰু এই কেন্দ্ৰীয় বজাৰলৈ সকলো শ্ৰেণীৰ গ্ৰাহকেই আহে। বৰ্তমান এই কেন্দ্ৰীয় বজাৰত পিঁয়াজ প্ৰতি কিলো পিঁয়াজৰ মূল্য খুচুৰা বিক্ৰীৰ মূল্য আচলতে প্ৰতি কিলো পিঁয়াজৰ মূল্য হৈছেগৈ 65 টকাৰ পৰা 70 টকা, সেইদৰে গ্ৰাম্যাঞ্চলত 80 টকা চুইছেগৈ পিঁয়াজৰ দামে। ইয়াৰ উপৰিও অন্যান্য যিবিলাক পাচলি আছে সেইবিলাকৰো যথেষ্ট দাম বৃদ্ধি পাইছে। গাজৰ হওক, কেপচিকামেই হওক বা অন্যান্য যি পাচলি আছে আচলতে চেঞ্চুৰী কোবাইছে, যাৰ বাবে অসুবিধাৰ সন্মুখীন হৈছে গ্ৰাহকসকল। প্ৰথমে মই এগৰাকী ব্যৱসায়ী আছে, তেওঁৰ ভাষ্য ল'ম, জানিবলৈ চেষ্টা কৰিম। দাদা, মই দুটামান পাচলিৰ দাম শুনিব বিচাৰিছোঁ। ইয়াত বৰ্তমান গাজৰৰ প্ৰতি কিলোৰ দাম কিমান? প্ৰতি কিলো এতিয়া 200 টকা গাজৰ। 200? অঁ। সেইদৰে কেপচিকাম আপোনাৰ তেনেকুৱাই হয়, 200 টকা একে দাম। অঁ। বিলাহী কিলো? বিলাহী আপোনাৰ এতিয়া নাচিক যিটো বিলাহী সেইটো কম, আপোনাৰ শ্বিলং বিলাহীটো খাবলৈ ভাল, সেইটো অকণমান বেছি। এতিয়া এইটো নাচিকটো আপোনাৰ 60-70 টকা বিকে, এইটো আপোনাৰ 80 টকা। বৰ্তমান দাম হ্ৰাস কৰাৰ কোনো নামেই লোৱা নাই, কাৰণ কি ধৰি লওক দাম আমাৰ ইয়াতো লোকেল প্ৰডাক্ট এনেকুৱা নাই, বাহিৰৰ পৰা বিভিন্ন ঠাইৰ পৰা পাচলি আহে, আমাৰ ইয়াতো একো নাই লোকেল প্ৰডাক্ট, সেইকাৰণে আপোনাৰ দাম বুলি কাম কেনেকৈ হৈছে সদায়। এয়া শুনিলে যে দাম অত্যাধিক বৃদ্ধি পাইছে, মই গ্ৰাহক আছে কিছুমান, একাংশ গ্ৰাহকৰ ভাষ্য ল'ম, কেনেধৰণৰ আচলতে সমস্যাৰ সন্মুখীন হৈছে। মই ইয়াৰ এগৰাকী জ্যেষ্ঠ নাগৰিক দেখিছোঁ, খুৰা ক'ৰ পৰা আহিছে? মই নিমাই জানো। পাচলিৰ দাম, সকলো পাচলিৰ দাম যথেষ্ট বৃদ্ধি হৈছে, কেনেকুৱা কি কি সমস্যাত পৰিছে? সেইটোতো আৰু মানে ভাবিব নোৱাৰে সমস্যা, নহয় জানো? এতিয়া বিশেষকৈ মানে অকল হেৰিয় পাচলিৰ ৰেট বুলি ক'লে নহ'ব, চব বস্তুৱে দাম বেছি হৈছে, বুজিছে নাই? তাৰ বতৰৰ ওপৰত নিৰ্ভৰ কৰিছে, বেছিকৈ কৃষকে কৰিব পৰা নাই, আগত বৰষুণ হৈ গ'ল, এতিয়া বিশেষকৈ মানে ৰ'দ হোৱাৰ লগে লগে আৰু ঘৰে ঘৰে ওলাই যাব কিছুমান শাক পাচলি, এতিয়া খালি জ্বলা কলা, এতিয়াতো ভাবিব নোৱাৰে আপোনাৰ। আমাৰ বাইদেউ পাচলি দাম কি ক'ব আৰু, হৈছেতো নাকো, তাকে আৰু এই কমাব লাগে আৰু দাম, আমিও কষ্ট হয় ন, কিমান সদায় সদায়তো কিনি থাকিব নোৱাৰি, সেইটোৱেতো এপুৱাতে এতিয়া কিমান, এতিয়া খুতুৰা মুঠি কিনিছো তাতে 20 টকা, সেইটোৱে আৰু সন্মুখীন হৈছে গ্ৰাহকসকল। যিহেতু অধিকাংশ পাচলিৰ দামেই বৰ্তমান 100 টকা চুইছেগৈ, মই যিবিলাক আচলতে ইয়াত মই জানিব বিচাৰিম, আৰু গ্ৰাহক আছে তেওঁলোকৰো ভাষ্য ল'ম। এগৰাকী খুৰা অকণমান চাব, পাচলি কিনিবলৈ আহিলে নি? পাচলি নহয়, পাচলিৰ দাম যথেষ্ট বাঢ়িছে, কি ক'ব? বাঢ়িছে, তাত খাবতো লাগিব, কি কৰিব এতিয়া, নাখাবতো নহ'ব, আমি নিজে কৰিব পৰা নাই। সমস্যা কি আৰু, এতিয়া ধৰক বজাৰলৈ আহিলে 1 কেজি ঠাইত 1 পোৱা নিব লগা হয়, কমাই দিব লগা হৈছে, কি কৰিব উপায় নাই। হয়, বাজেট মিলাবলৈ মই আৰু এগৰাকী বাইদেউ দেখিছোঁ, হাতত দেখিছোঁ পিঁয়াজ, বাইদেউ কি ল'লে, পিঁয়াজ ল'লে, কিমান ল'লে? পিঁয়াজ 1/2 কেজি। কিমান লৈছে? এইপিনে আপোনাৰ টোটেল 120 টকা ল'লে। যথেষ্ট দাম বাঢ়িছে, কি ক'ব? বাঢ়িছে আৰু এতিয়া দাম, সমস্যাত পৰিছে নেকি? কৰিছো, এতিয়া বজাৰলৈ আহি কমত একো নাপায়ে, আজি আগতেতো বহুত কমতে পোৱা যায়, আজিকালি এতিয়া দাম বৃদ্ধিও হৈছে যথেষ্টখিনি, দাম যথেষ্ট বৃদ্ধি হৈছে, যাৰ বাবে সমস্যাৰ সন্মুখীন হৈছে সকলো গ্ৰাহক। কাৰণ বাজেট এটা, যিহেতু সকলোৰে বাজেট থাকে, ক'ত কিমান খৰচ কৰিব, বাজেট মিলোৱাটো অসুবিধা হৈছে। কিন্তু এটা লক্ষণীয় দিশ হ'ল যে সকলো অত্যাৱশ্যক খাদ্য সামগ্ৰীৰ দাম যদিও বাঢ়িছে, কিন্তু নীৰৱ দৰ্শকৰ আছে যোগান বিভাগ, যোগান বিভাগে কোনোদিন কোনো এখন বজাৰলৈ নিৰীক্ষণ কৰা নাই, ক'ত কেনেধৰণৰ দামত কি সামগ্ৰী, কি খাদ্য সামগ্ৰী বিক্ৰী কৰি আছে তাৰ কোনো ধৰণৰ খবৰ নাৰাখে। এই যোগান বিভাগটো কেতিয়া হাৰ পাব, সেয়াও প্ৰশ্ন উত্থাপন হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।